পৰাত কেবাটাও পথ দুৰ্ঘটনা দুৰ্ঘটনাত মৃত্যু হৈছে পাঁচ গৰাকী যুৱকৰ মৃত্যু হৈছে কাসেম আলী রাজ ইসলাম বিপুল দাসৰ মৃত্যু হৈছে দেৱজিৎ বসুমতাৰী সৰফুং বসুমতাৰীৰ জুবিনৰ সংগীতানুষ্ঠানৰ পৰা উভতাৰ পথত দুৰ্ঘটনাটো সংঘটিত হৈছে বালিপৰা মজলীয়া বিদ্যালয়ত চলি আছিল শতবৰ্ষ অনুষ্ঠান এই মুহূৰ্তত আমি এটা অতি দুখ লগা খবৰ আপোনাক জনাইছোঁ শোণিতপুৰৰ বালিপৰাত কেইবাটাও পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু ধাৰাবাহিক পথ দুৰ্ঘটনাত পাঁচগৰাকী যুৱকৰ মৃত্যু হৈছে তেওঁলোকৰ ভিতৰত নাম জানিব পৰা গৈছে আটাইকেইগৰাকীৰ কাসেম ৰাজ বিপুল দেৱজিৎ সৰফুং এই পাঁচোগৰাকীৰ মৃত্যু হৈছে জুবিনৰ সংগীতানুষ্ঠানৰ পৰা উভতাৰ পথতে দুৰ্ঘটনাটো সংঘটিত হৈছে বালিপৰা মজলীয়া বিদ্যালয়ত চলি আছিল শতবৰ্ষ অনুষ্ঠান আমি মুহূৰ্তত ধনেশ্বৰ কলিতাৰ সৈতে সংযুক্ত হৈছোঁ ফোনযোগে বিষয়টো সংক্ৰান্তত আৰু অধিক জানিবলৈ ধনেশ্বৰ আপোনাৰ ওচৰলৈ আহিছোঁ পৃথক পৃথক পথ দুৰ্ঘটনা বুলি জানিব পৰা গৈছে আপোনাৰ পৰা সবিস্তাৰে জানি ল'ব বিচাৰিছোঁ কি শেহতীয়া হয় এক দুখ লগা দীপাঞ্জল ক'ব লাগিব এক দুখ লগা ঘটনা বালিপৰাৰ কালি নিশা বালিপৰাৰ কেইবাঠাওতো পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু পথ দুৰ্ঘটনাত পাঁচজনকৈ লোকে লোক নিহত হৈছে ইতিমধ্যে পাঁচজন লোক নিহত হৈছে কাৰণ কালি শোণিতপুৰৰ যি বালিপৰা মজলীয়া বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান চলি আছিল আৰু সংগীতৰ অনুষ্ঠান চলি থকাৰ মাজতে বালিপৰাৰ কেইবাঠাইতো পথ দুৰ্ঘটনা সংঘটিত হয় আৰু পথ দুৰ্ঘটনাত পাঁচজন লোক নিহত হয় যিকেইজন লোক নিহত হৈছে এই সকলো লোক কিন্তু বাইকেৰে গৈছিল আৰু বাইকেৰে যোৱাৰ সময় এই পথ দুৰ্ঘটনা সমূহ সংঘটিত হৈছিল কাৰণ কালি এটা কথা কব লাগিব কৃপাঞ্জল কালি যেতিয়া জুবিনৰ অনুষ্ঠান চলি আছিল অনুষ্ঠান চলি থকাৰ মাজতো একাংশ কিন্তু উদ্ভণ্ডালী যুৱকে কিন্তু তাত অপ্ৰীতিকৰ ঘটনা সংঘটিত কৰিছিল আৰু বেৰিকেড ভাঙি লোকসকল সোমাই আহিছিল আৰু অত্যধিক বহুসংখ্যক যুৱকে কিন্তু অত্যধিক মদ্যপান কৰি থকা বুলি মদ্যপান ধনেশ্বৰ আমি অকণমান সময় আপোনাক লাইনত ৰাখি ভিজুৱেলছটো এই মুহূৰ্তত আমি দেখুৱাইছোঁ আপুনি যিটোৰ কথা কৈছে সেই ভিজুৱেলছটো দেখুৱাবলৈ যত্ন কৰিছোঁ ধনেশ্বৰ আপুনি অকণমান সময় লাইনত থাকক এই দৃশ্যসমূহ এই মুহূৰ্তত দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক এক্সক্লুচিভলি সংগীতানুষ্ঠান পৰিৱেশন কৰি আছিল হাৰ্টথ্ৰব জুবিন গাৰ্গে আৰু তেনেকুৱা সময়ত চাওক এয়া বেৰিকেড ভাঙি তেওঁলোকৰ ভিতৰলৈ প্ৰৱেশ কৰিছে আৰু চি আৰ পি এফে প্ৰচণ্ড কোব শুধাইছে এক্সক্লুচিভলি সেই দৃশ্য আপোনাক দেখুৱাইছোঁ আৰু আন এগৰাকীও বেৰিকেড ভাঙি সোমাইছে তেখেতকো প্ৰচণ্ড কোব দিয়া হৈছে গতিকে বেৰিকেড ভাঙি এক প্ৰকাৰ উদ্ভণ্ডালীৰ সৃষ্টি কৰিছিল তাত যথেষ্ট সুৰাপায়ী যুৱকক দেখা গৈছে সুৰাপায়ী যুৱকসকলে এনেধৰণে আইন শৃংখলা নামানি তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছে প্ৰৱেশ কৰাৰ ফলত তেওঁলোকক নিৰাপত্তাৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিব লগা হৈছে কোব শুধাইছে তেওঁলোকক বাৰে বাৰে বেৰিকেড ভাঙি নাহিবলৈ তেওঁলোকক বাৰে বাৰে অনুৰোধ কৰি থকা হৈছিল কিন্তু সেই কথা নামানি ভিতৰলৈ তেওঁলোকে প্ৰৱেশ কৰিছে হাতে হাতে চি আৰ পি এফৰ হাততো দেখা গৈছে লগতে উদ্যোক্তাৰ হাততো ইতিমধ্যে কাঠৰ টুকুৰা এটা দেখা গৈছে তেনেকৈ তেওঁলোকে মাৰপিট কৰাৰ ঘটনা সংঘটিত হৈছে এই ঘটনাটোৰ পূৰ্বে অৰ্থাৎ পৃথক পৃথককৈ সংঘটিত হোৱা দুৰ্ঘটনা কেইটাৰ পূৰ্বে এনেধৰণৰ অপ্ৰীতিকৰ ঘটনাও সংঘটিত হৈছিল শোণিতপুৰৰ বালিপৰাত ধনেশ্বৰ কলিতা আপুনি যিখিনি কথা কৈ আছে এতিয়া যে তেওঁলোকৰ উৎপাত কমাবৰ বাবে কোব শুধাব লগা হৈছিল নিৰাপত্তাৰক্ষীয়ে লাঠিচাৰ্জ কৰিব লগা হৈছিল আৰু তাৰ পাছতে এই ধৰণৰ পৃথক পৃথক দুৰ্ঘটনাত পাঁচোগৰাকীয়ে প্ৰাণ হেৰুৱাইছে আহি থকাৰ সময়তে আমি পাঁচোগৰাকীৰ নাম আকৌ এবাৰ জনাব বিচাৰিছোঁ লগতে ধনেশ্বৰ আপোনাৰ ওচৰলৈ যাম কাসেম আলী ৰাজ ইছলাম বিপুল দাস দেৱজিৎ বসুমতাৰী সৰফুং বসুমতাৰী আপোনাৰ ওচৰলৈ আহিছোঁ ধনেশ্বৰ আপোনাৰ ওচৰলৈ আহিছোঁ শেষত জানিব বিচাৰিম যে তেওঁলোকৰ আৰু এই পাঁচোগৰাকীয়ে নিহত হোৱাৰে খবৰ নে আহত হৈছে কোনোবা আমি বৰ্তমানলৈকে যেতিয়া আমি অনুষ্ঠান সংগীতৰ অনুষ্ঠান জুবিনৰ যেতিয়া অনুষ্ঠান সংগীত অনুষ্ঠান চলি আছিল সেই সময়ত আমাৰ হাতত এটা খবৰ আহিছিল যে এটি পথ দুৰ্ঘটনা আমি প্ৰথমে খবৰ পাইছিলোঁ এটি পথ দুৰ্ঘটনা সংঘটিত হৈছে দুজন লোক তাত নিহত হৈছে বুলি আমি গম পাইছিলোঁ তাৰপিছত ক্ৰমান্বয়ে এই যি ঘটনা এই ঘটনা ক্ৰমান্বয়ে বৃদ্ধি হৈছিল আৰু যেতিয়া সংগীত অনুষ্ঠান চলি আছিল সংগীত অনুষ্ঠান চলি থকাৰ মাজতে কেইবাটাও এনেধৰণৰ দুঃখবৰ আহিছে ধনেশ্বৰ কলিতা আমি বিষয়টো সংক্ৰান্তত কথা পাতি যাম পৰৱৰ্তী সময়তো এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাব লাগিব বালিপৰাৰ মজলীয়া বিদ্যালয়ত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান আছিল তাত এই অপ্ৰীতিকৰ পৰিৱেশ আৰু তাৰ পাছতে পাঁচগৰাকীয়ে প্ৰাণ হেৰুৱাইছে দুৰ্ঘটনাত গুড মৰ্ণিং এটিন সামৰিছোঁ কিছু সময়ৰ পাছতে লৈ আহিম দ্ৰুত সংবাদ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল
বাতৰি আগবঢ়া।